জম্মু কাশ্মীৰত অব্যাহত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান, বায়ুসেনাৰ কনভয়ত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। দ্বিতীয় দিনাও জম্মু কাশ্মীৰৰ পুঞ্চ জিলাত অব্যাহত আছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান। ভাৰতীয় বায়ুসেনাৰ এটা কনভয়ৰ ওপৰত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছিল সন্ত্ৰাসবাদী। শনিবাৰে সন্ধিয়া সুৰণকুটৰৰ চাহ চিতাৰ সমীপত আক্ৰমণ কৰিছিল সন্ত্ৰাসবাদীয়ে। সন্ত্ৰাসবাদীৰ আক্ৰমণত 5 বায়ুসেনাৰ জোৱান আহত হৈছিল। পৰৱৰ্তী সময়ত 1 জোৱানৰ মৃত্যু হয় হাস্পতালত। সুৰণকুটে অঞ্চলৰ চানাই ডপৰ দিশে গৈ থকা অৱস্থাত ভাৰতীয় বায়ুসেনা বাহিনীৰ কনভয়ৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল সন্ত্ৰাসবাদীয়ে। এই ঘটনাৰ পিছতে সমগ্ৰ অঞ্চলটো ঘেৰি ধৰি অভিযান চলাই আছে ভাৰতীয় সেনাই। সকলো যান বাহনৰ তালাচী চলোৱাৰ লগতে নিশালৈ অভিযান তীব্ৰতৰ হোৱাৰ সম্ভাৱনা আছে। নিৰাপত্তা আৰক্ষীৰ কেইবাটাও বাহিনী মোতায়েন কৰা হৈছে অঞ্চলটোত। চাহ চিতাৰ, গুৰচাই, চানাই, চিন্দাৰা টপকে ধৰি বহু অঞ্চলত একে সময়তে চলিছে সেনাৰ অভিযান। এই অঞ্চলসমূহত সন্ত্ৰাসবাদীৰ দলটো লুকাই থকাৰ সন্দেহ কৰা হৈছে। নেশ্যনেল ডেস্ক, News18 অসম নৰ্থ ইষ্ট। জম্মু কাশ্মীৰত অব্যাহত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান, বায়ুসেনাৰ কনভয়ত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। দ্বিতীয় দিনাও জম্মু কাশ্মীৰৰ পুঞ্চ জিলাত অব্যাহত আছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান। ভাৰতীয় বায়ুসেনাৰ এটা কনভয়ৰ ওপৰত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছিল সন্ত্ৰাসবাদীয়ে। শনিবাৰে সন্ধিয়া সুৰণকুটৰৰ চাহ চিতাৰ সমীপত আক্ৰমণ কৰিছিল সন্ত্ৰাসবাদীয়ে। সন্ত্ৰাসবাদীৰ আক্ৰমণত 5 বায়ুসেনাৰ জোৱান আহত হৈছিল। পৰৱৰ্তী সময়ত 1 জোৱানৰ মৃত্যু হয় হাস্পতালত। সুৰণকুটে অঞ্চলৰ চানাই ডপৰ দিশে গৈ থকা অৱস্থাত ভাৰতীয় বায়ুসেনা বাহিনীৰ কনভয়ৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল সন্ত্ৰাসবাদীয়ে। এই ঘটনাৰ পিছতে সমগ্ৰ অঞ্চলটো ঘেৰি ধৰি অভিযান চলাই আছে ভাৰতীয় সেনাই। সকলো যান বাহনৰ তালাচী চলোৱাৰ লগতে নিশালৈ অভিযান তীব্ৰতৰ হোৱাৰ সম্ভাৱনা আছে। নিৰাপত্তা আৰক্ষীৰ কেইবাটাও বাহিনী মোতায়েন কৰা হৈছে অঞ্চলটোত। চাহ চিতাৰ, গুৰচাই, চানাই, চিন্দাৰা টপকে ধৰি বহু অঞ্চলত একে সময়তে চলিছে সেনাৰ অভিযান। এই অঞ্চলসমূহত সন্ত্ৰাসবাদীৰ দলটো লুকাই থকাৰ সন্দেহ কৰা হৈছে। নেশ্যনেল ডেস্ক, News18 অসম নৰ্থ ইষ্ট। জম্মু কাশ্মীৰত অব্যাহত সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান, বায়ুসেনাৰ কনভয়ত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। দ্বিতীয় দিনাও জম্মু কাশ্মীৰৰ পুঞ্চ জিলাত অব্যাহত আছে সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযান। ভাৰতীয় বায়ুসেনাৰ এটা কনভয়ৰ ওপৰত ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছিল সন্ত্ৰাসবাদীয়ে। শনিবাৰে সন্ধিয়া সুৰণকুটৰৰ চাহ চিতাৰ সমীপত আক্ৰমণ কৰিছিল সন্ত্ৰাসবাদীয়ে। সন্ত্ৰাসবাদীৰ আক্ৰমণত 5 বায়ুসেনাৰ জোৱান আহত হৈছিল। পৰৱৰ্তী সময়ত 1 জোৱানৰ মৃত্যু হয় হাস্পতালত। সুৰণকুটে অঞ্চলৰ চানাই ডপৰ দিশে গৈ থকা অৱস্থাত ভাৰতীয় বায়ুসেনা বাহিনীৰ কনভয়ৰ ওপৰত ধাৰাসাৰ গুলীবৰ্ষণ কৰিছিল সন্ত্ৰাসবাদীয়ে। এই ঘটনাৰ পিছতে সমগ্ৰ অঞ্চলটো ঘেৰি ধৰি অভিযান চলাই আছে ভাৰতীয় সেনাই। সকলো যান বাহনৰ তালাচী চলোৱাৰ লগতে নিশালৈ অভিযান তীব্ৰতৰ হোৱাৰ সম্ভাৱনা আছে। নিৰাপত্তা আৰক্ষীৰ কেইবাটাও বাহিনী মোতায়েন কৰা হৈছে অঞ্চলটোত। চাহ চিতাৰ, গুৰচাই, চানাই, চিন্দাৰা টপকে ধৰি বহু অঞ্চলত একে সময়তে চলিছে সেনাৰ অভিযান। এই অঞ্চলসমূহত সন্ত্ৰাসবাদীৰ দলটো লুকাই থকাৰ সন্দেহ কৰা হৈছে। নেশ্যনেল ডেস্ক, News18 অসম নৰ্থ ইষ্ট।